नमस्कार और बातरीले स्वागतम जनाइसु स्टूडियोत मैं गीताश्री धर्षणकारी विरुद्धे कठोर होइसे राज्य सरकार धर्षणकारी विरुद्धे जथेष्ट कठोर एटिया राज्य सरकार राज्यत हघनाय हुआ धर्षण कांड उद्विग्नता व्यक्त करी राज्य सरकार जथेष्ट उद्विग्न और दुधनैत धर्षणकारी घर उच्छेद करिसे आरक्षी प्रशासने धर्षणकारी धन आली तालुकदारर घर उच्छेद करिले गोवालपारा आरक्षी प्रशासने और आरक्षी निरापत्ता रक्षीरे सुसज्जित हो घर उच्छेद करिसे प्रशासने घर उच्छेदर पूर्वे ताली टुपुला बांधि घर एरिसे धर्षणकारी परियाले जथेष्ट कठोर हो परिसे सरकार धर्षणकारी विरुद्धे धर्षणकारी विरुद्धे कठोर हो परिसे राज्य सरकार राज्य सघनाय हुआ धर्षण कांड उद्विग्नता व्यक्त करिसे सरकारे और सरकार जेन एक्शन मोड दुधनैत धर्षणकारी घर उच्छेद करिसे आरक्षी प्रशासने धर्षणकारी धन आली तालुकदारर घर उच्छेद करिसे गोवालपारा आरक्षी प्रशासने या गोवालपारा आरक्षी प्रशासनर उच्छेद अभियान सुसज्जित हुए आरक्षी निरापत्ता रक्षीरे प्रशासन और प्रशासनर डांगर दल एटा निरापत्ता रक्षीर डांगर बृहत दल एटार सहिते उपस्थित हो धर्षणकारी अभियुक्तर घर उच्छेद अभियान चलाय घर उच्छेदर पूर्वे ताली टुपुला बांधि आनकि घर एरिले धर्षणकारी परियाले तीनी मे घटना आसिले तीनी मे दुधनैत बैसागु अनुष्ठान चाबलै जुआ बड़ो सम्प्रदायर दुगराकी युवतीक धर्षण करिसिल तीनिटाकै लम्पते किशोरी दुगराकी सल करि निसाजातीय द्रव्य खुवाय एखन वाहनत उठाय नि दुर्बृत्तकेइटा उरे निखा धर्षण करिसिले तीनि पाखण्ड अभियुक्त धर्षण कांड यार पिछते पिछदिना पुवा पदूलित एरी पेलाय थै गैसिले दुयो नाबालिका दुयोगराकी किशोरी घटनार पिछते परियाले दुधनै थानात एजहार दाखिल करिसिले आरु तार भित्तिते आरक्षीये प्रथमे धन तालुकदार नामर एजनक करात्र करिसिले जदिओ आन दुटा धर्षणकारी पलायन करिबोले समर्थ हैछिल पिछे आरक्षीये तत्परतारे अभियान चलाय माटियार दलगोमाद बाहार आली आरु रहमान आली ए दुयोटा धर्षणकारी करात्र करिसिल এই ঘটনাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া হৈছিলে আৰু টোলপাৰ লাগিছিলে এয়া বৈশাখৰ অনুষ্ঠান চাবলৈ যোৱা দুগৰাকী কিশোৰী কেনেকৈ নিচাজাতীয় কিবা খুৱাই টাৰ্গেট কৰি লৈছিলে ইফালে তিনি অভিযুক্তৰ এটা ধৰ্ষণকাৰী আৰক্ষীৰ জালত পৰাৰ পিছত আন দুটা ধৰ্ষণকাৰী পলাই থকাৰ পিছত একাংশ লোকে অভিযুক্তৰ ঘৰলৈ যোৱাত সেইখিনি সময়তে যুৱকৰ দলটোৰ ওপৰত তাত জঁপিয়াই পৰিছিলে উপৰজুপৰি আক্ৰমণ চলিছিলে সেই অভিযুক্তৰ পৰিয়ালৰ ফালৰ পৰা আৰু এই আক্ৰমণত তিনিজন যুৱক খুব বেয়াকৈ আহত হৈছিলে ইয়াৰে হিৰণময় খাকলাৰী নামৰ যুৱকজন গুৰুতৰভাৱে আহত হৈ জি এম চি এইচত চিকিৎসাধীন হৈ অৱশেষত মৃত্যুক সাৱটিবলগীয়া হৈছিলে চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিছিলে খাকলাৰী আৰু তাৰ পিছতে সমগ্ৰ ঘটনাই যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিলে এই গোটেই ঘটনাটোৰ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে প্ৰশাসনৰ উচ্চেদ অভিযান চলিল চৰকাৰী মাটিত ঘৰ সাজি থকা এই ধৰ্ষণকাৰী পৰিয়ালৰ ঘৰ উচ্ছেদ চলাইছে প্ৰশাসনে ধৰ্ষণকাৰী আৰু হত্যাকাৰীৰ ফাঁচি দিয়াৰ দাবীত প্ৰতিবাদো সাব্যস্ত কৰিছিলে তেতিয়া এফচুৱে যথেষ্ট জোৰ দিছিলে যে খুব কঠোৰ শাস্তি হ'ব লাগে অভিযুক্ত কোকৰাঝাৰ চহৰৰ বডোফা ইউ এন ব্ৰহ্ম শিশু উদ্যান প্ৰাংগণত প্ৰতিবাদ সাব্যস্ত কৰিছিলে এফচুৱে ভৱিষ্যতে যাতে এনেধৰণৰ ঘটনাৰ পুনৰাবৃত্তি নঘটে তাৰ প্ৰতি সতৰ্ক দৃষ্টি ৰাখি আইনৰ সুৰুঙাৰে যাতে অপৰাধীয়ে সাৰি যাবলৈ নোৱাৰে সেই দিশতো তাত তীক্ষ্ণ দৃষ্টি ৰাখিবলৈ আহ্বান কৰিছিল প্ৰতিবাদকাৰী এফচুৱে আৰু এই মুহূৰ্তত আমি দুধনৈৰ সাংবাদিক অৰূপ নাথৰ সৈতে ফোনযোগে সংযুক্ত হৈছোঁ অৰূপ যিহেতু দুধনৈত এয়া ধৰ্ষণকাৰী অভিযুক্তৰ ঘৰ তাত উচ্ছেদ অভিযান চলিল শেহতীয়া খবৰ নিশ্চয়কৈ গীতাশ্ৰী এতিয়া বাহাৰ আলীৰ বাসগৃহত উচ্ছেদ চলি আছে আৰু কিছু সময় পূৰ্বে এই উচ্ছেদ অভিযান আৰম্ভ হৈছে চৰকাৰ দেখিবলৈ পোৱা গৈছে যে যোৱাকালি আহি পেলাই হিৰণ্য মিত্ৰ হিৰণ্য পৰিয়ালক আশ্বস্ত কৰিছিলে যে দোষীসকলক শাস্তি প্ৰদান কৰা হ'ব ফাৰ্ষ্ট ষ্ট্ৰাইক আদালতৰ জৰিয়তে শাস্তি দিয়া হ'ব এনেকুৱা কৈছিলে আৰু যিসকলে এই দোষী ব্যক্তিসকলক যিকোনো প্ৰকাৰে বিহিত ব্যৱস্থা লোৱাৰ কাৰণে আশ্বাস প্ৰদান কৰিছিলে তাৰ পিছতে প্ৰশাসনে এক জৰীপ চলাইছিলে বিয়লি ভাগত কালি বিয়লি ভাগত আৰু তেতিয়াই সমগ্ৰ ঘটনা পোহৰলৈ আহিছিলে যে ধৰ্ষণ আৰু হত্যাৰ অভিযোগত অভিযুক্ত যিসকল ধন তালুকদাৰকে ধৰি বাহাৰ আলীকে ধৰি যিকেইটা বাসগৃহ আছিলে আটাইকেইগৰাকী আচলতে দীৰ্ঘদিনৰ পৰা ইয়াতে অবৈধভাৱে চৰকাৰী মাটি আৰু ক'ৰবাত চলোৱাৰ সম্ভাৱনা আছে নেকি প্ৰশাসনে আৰু ক'ৰবাত চলাব নেকি অভিযান কিছু সময় পূৰ্বে ইয়াতে এতিয়া কথা পাতিছিলো ৰাজস্বৰ বিষয়াগৰাকীৰ সৈতে তেখেতে কৈছে সদ্যহতে আজিৰ দিনটোত চাৰিটা বাসগৃহত অভিযান চলাইছে চাৰিটা বাসগৃহ
উচ্ছেদ চলোৱা হব ইয়াৰ পৰৱৰ্তী সময়ত গোটেই যিখন গাঁও টাঙাবাৰী গাঁও এই গাঁওখনত আচলতে কোনো এগৰাকী ব্যক্তিৰে পাঁচটা মাটি নাই বুলি কৈছে, সকলোবোৰ আচলতে চৰকাৰী মাটিত বসবাস কৰি আছে। গতিকে পৰ্যায়ক্ৰমে এই গোটেই গাঁওখন উচ্ছেদ কৰাৰ এক ইংগিত প্ৰদান কৰিছে ৰাজহ চৰকাৰ বিষয়াগৰাকী গীতাশ্ৰী। হয় অৰূপা, এই মুহূৰ্তত তাত আমি দেখিছো যে তালি টোপোলা লৈ ধৰ্ষণকাৰী পৰিয়াল আঁতৰি গৈছে। হয়, যেতিয়া যিহেতু যোৱাকালি আবেলিয়ে সন্ধিয়াৰ মাজত জাননী প্ৰদান কৰা হৈছিলে যে ঘৰসমূহ খালী কৰি দিব লাগে, প্ৰশাসনে আজি উচ্ছেদ অভিযান চলাব, তাৰ পৰিপ্ৰেক্ষিতত আজি ৰাতিপুৱাৰে মাজত পৰা দেখিবলৈ পোৱা গৈছিলে যিসকল অভিযুক্তৰ পৰিয়ালৰ লোক আছিলে সেইসকলে তালি টোপোলা বান্ধি ইয়াৰ পৰা ওলাই গৈছিলে। ইতিমধ্যে তেওঁলোক ওলাই গৈছে। অৰূপ, আমি বিদায় লৈছো আপোনাৰ পৰা, ধন্যবাদ, আমাক এইখিনি আপডেট আপুনি জনালে। গুৱাহাটী মহানগৰীত পানী যোগান ধৰিবলৈ নোৱাৰিলেও পাইকাৰী হাৰত কিন্তু পাইপ ফটাৰ অবাঞ্ছিত ৰেকৰ্ড গঢ়িছে এতিয়া জাইকাই বা সংশ্লিষ্ট কৰ্তৃপক্ষই। এসপ্তাহৰ ভিতৰতে দ্বিতীয়বাৰৰ বাবে জাইকাৰ পাইপে বুৰাই পেলালে দিছপুৰৰ পদূলি। পুনৰ হেঙেৰাবাৰীত পাইপ ফুটিলে, জাইকাৰ পাইপ এয়া ফুটি চাওক অৱস্থা, গোটেইখন জলমগ্ন জলমগ্ন হৈ পৰিল। মন্ত্ৰী বিধায়ক অহা যোৱা কৰা হেঙেৰাবাৰীৰ সদাব্যস্ত এটা পথ পাইপ ফটাৰ বাবে দেওবাৰে বন্ধ কৰি দিবলগীয়া হ'ল আনকি পানী যোগান। এসপ্তাহতে দ্বিতীয়বাৰলৈ পানীৰ পাইপ ফটা এই কাণ্ড দেখি ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোকসকল। কিয় বাৰম্বাৰ এনেকুৱা হৈছে? এই পাইপবোৰ বিভিন্ন ঠাইত ফুটিছে, পানী এনেকৈ অপচয় হৈছে আৰু আনকি হাৰাশাস্তি ভুগিবলগীয়া হৈছে বিশেষকৈ তাত থকা অঞ্চলবাসীয়ে। এক প্ৰতিবেদন আগবঢ়াম আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ। আমি দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত গণেশগুৰিৰ সেই দৃশ্যাংশ, কাৰণ দুদিন পূৰ্বেও আমি সেই দৃশ্যাংশ দেখুৱাইছিলোঁ য'ত আচলতে সেই পাইপেৰে আচলতে দেখিব পোৱা গৈছে অহৰ্নিশে পানী বিয়পিছে আৰু সেই পাইপতে দেখিব পোৱা গৈছে। একেই দৃশ্যাংশ এই মুহূৰ্তত দেখিবলৈ লৈছোঁ যে যিসমূহ আচলতে গুৱাহাটী মহানগৰীৰ পানী যোগান আঁচনিৰ পাইপ, সেই পাইপসমূহত দেখিবলৈ পোৱা হৈছে যে এইধৰণে আচলতে পানীৰ পাইপসমূহ সময়ে সময়ে ফুটিছে, কিন্তু তাৰ পিছতো আচলতে বিভাগীয় কোনো ব্যৱস্থা নাই। আৰু এয়া হৈছে গণেশগুৰিৰ দৃশ্যাংশ, যিটো দৃশ্যাংশ আমি দুদিন পূৰ্বে দেখুৱাইছিলোঁ। একেই দৃশ্যাংশ, একেই স্থানত পথ আবদ্ধ হৈ ৰাখিব লগা হৈছিলে, উৰণীয়া সেতুৰ ওপৰলৈকে ইয়াত পানী গৈছিলে আৰু যাৰ ফলস্বৰূপে এক প্ৰকাৰ যোগাযোগো ইয়াত বন্ধ হৈ পৰিছিলে। আৰু সেই একেই স্থান একেই সময়ত দেখিবলৈ পোৱা গৈছে, পুনৰ একেই অঘটন সংঘটিত হৈছে এই মুহূৰ্তত। যদিও বা ক্ৰমাৎ সময় বাগৰাৰ লগে লগে কিছু পৰিমাণে পানীৰ ইয়াৰ সোঁত কমিছে বা পানীৰ সেই ধৰণৰ যদি চোৱা হয় যে ওপৰলৈকে যোৱাৰ সেই উচ্চতা কিছু হ্ৰাস পাইছে, কিন্তু তথাপি ক'ব পাৰি যে এই মুহূৰ্তত এক প্ৰকাৰ ক'ব পাৰি যে গুৱাহাটী মহানগৰীৰ স্থানে স্থানে যেন এক প্ৰকাৰ এই মুহূৰ্তত এক প্ৰকাৰ ভয় ভীতিগ্ৰস্ত হৈ পৰিছে, শংকিত হৈ পৰিছে বহু স্থানৰ লোকসকল। গুৱাহাটীত এই ধৰণৰ পানীৰ পাইপ ফুটিছে বিভিন্ন স্থানত সময় সময় হৈ আহিছে, সময় সময় হৈ আহিছে সেইটো গম পাইছোঁ। প্ৰথম যেতিয়া জেনন কোম্পানীক দিছে কামখিনি ঠিকে আছে, মালিগাঁৱত ষ্টাৰ্ট কৰিছে, ভৰলুকলৈকে পানী পাইছে, টেষ্ট কৰাতে মানুহো মৰা নাই। কিন্তু এতে কোম্পানী চেঞ্জ কৰি কিবা বেনিফিট হৈছে? কোনো বেনিফিট হোৱা নাই, সেইটো কাৰণে বেয়া। তাৰমানে এইবিলাক এটা পইচা খা খক, কাম শ্ল' কৰা বুলি কৈ এই কৰিছে, কিন্তু কৰি কিনে স্মাৰ্টত কৰি কি হ'ল কামটো, সেইটো বেয়া হৈছে। আমি যদি চাওঁ এই স্থানখিনি, এই স্থানখিনি দুদিন পূৰ্বে ইয়াত ঘটনা সংঘটিত, দুদিন নহয় মই দেখিয়ে আছোঁ, আজি চাৰি পাঁচদিন এনেকে ওলাই থাকে মাজে মাজে, মানে পানী সিপিনে মেইন স্থানৰ পৰা পানী এৰি দিয়াৰ পিছতে ইয়াত পানী গৈ এনেকে মই এইখিনি জেগাতে আজি অতি চাৰিদিন দেখিলোঁ। বিভাগীয় ব্যৱস্থা কিয় গ্ৰহণ কৰা হোৱা নাই সেইটো এই বিভাগে জানিব আৰু চৰকাৰে জানিব। কোম্পানী শ্ল' কৰা বুলি কাম বুলি জেননক এৰি দিলে, দি কিনে বেলেগ কোম্পানী সলাই, এতিয়া বেলেগ কোম্পানী সলাই কিনে কিবা হ'ল, বেনিফিট হ'ল নেকি? কামটো ডাবল কৰিব লগা হ'ল কি? সেই তাৰমানে এইবিলাক এটা পইচা খোৱাৰ কাৰণে এটা ভেকৰ ভাওনা এটাই। আৰু যদি আপুনি মন কৰে যে এই স্থানত হয়তো অঘটন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ হৈয়ে আছে। এই সিদিনাখনে হেঙেৰাবাৰীত যি এটা মৰিছে ল'ৰা, কিন্তু মানুহ কৈছে মদ খাই মৰা বুলি, কিজানি সিদিনাখনে খায় নাই। এই গাঁতাটো যদি ৰাতিপুৱালৈ যদি লাইট নাথাকেতো পৰিবই, আৱৰ নাই। যিজনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছিলে যে যি য'ত গুৱাহাটী মহানগৰীত গাঁত থাকিব, যি স্থানসমূহৰ এনেকুৱা সম্ভাৱনাময় স্থান থাকিব তাত বেৰ থাকিব লাগিব, কিন্তু ইয়াত নাই। আজি বিগত প্ৰায় কেইবা সপ্তাহ ধৰি এই ধৰণৰ এটা পৰিৱেশ অৰ্থাৎ এই ধৰণৰ উন্মুক্ত হৈ আছে আৰু সেই স্থানেৰে সময় সময় এইদৰে পানী বাগৰিছে।
ওপৰ অংশলৈকে পানী উঠি যায় আৰু সেই উচ্চতা দেখিবলৈ পোৱা গৈছে। উৰণা সেতুৰ ওপৰ অংশলৈকে যোৱা দেখিবলৈ পোৱা গৈছিলে, দেখিবলৈ পোৱা গৈছিলে যে একেধৰণে যান বাহন বন্ধ হৈ থাকিবলগীয়া হৈছিলে বহু সময় ধৰি। কিন্তু তাৰপিছতো বিভাগীয় কোনো ব্যৱস্থা নাই, বিভাগীয় সম্পূৰ্ণভাৱে অনীহাৰ বাবেই আচলতে এই ধৰণৰ পানী যোগান আঁচনিৰ যিসমূহ পাইপ সেইসমূহে এতিয়া বিপদ মাতিছে। যিকোনো মুহূৰ্তত অঘটন সংঘটিত হোৱাৰ পূৰ্ণ সম্ভাৱনাই বিৰাজ কৰিছে গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তত। এটা সপোন বাস্তৱ হোৱাৰ সেয়া ভাল লগা স্মৰণীয় চিৰস্মৰণীয় ক্ষণ। 17 বছৰৰ পিছত দ্বিতীয়বাৰলৈ ভাৰতৰ দখলত T20 বিশ্বকাপৰ খিতাপ। শ্বাসৰুদ্ধকৰ মেচত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 7 ৰাণৰ জয় হ'ল মেন ইন ব্লু। চেম্পিয়নছ এতিয়া মেন ইন ব্লু। শনিবাৰে অনুষ্ঠিত T20 বিশ্বকাপৰ ফাইনেলত দক্ষিণ আফ্ৰিকাক 177 ৰাণৰ টাৰ্গেট বান্ধি দিছিল টীম ইণ্ডিয়াই। কিন্তু 169 ৰাণতে সামৰি ইনিংছ ভাগৰি পৰিল দক্ষিণ আফ্ৰিকা। আৰু ভাৰতৰ হৈ ফাইনেলত উজ্বলি উঠিল কিং কোহলি। 12 ডজৰ মন্থৰ উইকেটত 59টা বলত 76 ৰাণৰ এক দৰ্শনীয় ইনিংছ উপহাৰ দিলে বিৰাট কোহলিয়ে। 31 বলত 47 ৰাণেৰে কোহলিক সংগ দিলে অলৰাউণ্ডাৰ অক্ষৰ পাতিলে। আৰু ইফালে শিৱম দুবেৰ বেটৰ পৰা আহিল 16টা বলত 27 ৰাণৰ এটা গুৰুত্বপূৰ্ণ বৰঙণি, এটা গুৰুত্বপূৰ্ণ ইনিংছ। বিৰাট, অক্ষৰ আৰু শিৱমৰ বাহিৰে 2টা অংকৰ ৰাণো সংগ্ৰহ কৰিব নোৱাৰিলে আন কোনো ভাৰতীয় বেটছমেনে। 177 ৰাণৰ যি লক্ষ্য সেয়া অনুসৰণ কৰি বিজয়ৰ দিশে আগবাঢ়িছিলে দক্ষিণ আফ্ৰিকা। কিন্তু 16 অভাৰত 4টা উইকেটৰ বিনিময়ত 151 ৰাণ সংগ্ৰহ কৰোঁতে দক্ষিণ আফ্ৰিকাক জিকিব বুলি হয়তো নিশ্চিত হৈছিল ক্ৰিকেট বিশ্ব, তেনেকুৱা এটা ক্ষণো আহি পৰিছিল। কিন্তু তাৰপিছতে হাৰ্দিক পাণ্ডিয়াৰ 1টা অভাৰে সলনি কৰি দিলে খেলৰ গতি। হাৰ্দিকৰ বলত পান্তৰ হাতত কেচ দি আউট হোৱাৰ পূৰ্বে 27টা বলত 52 ৰাণৰ দমনীয় এক ইনিংছ খেলি ভাৰতৰ হাতৰ পৰা বিশ্বকাপ আজুৰি নিয়াৰ উপক্ৰম ঘটাইছিলে হেনৰি ক্লাছেনে। এফালে অন্তিম মুহূৰ্তত দক্ষিণ আফ্ৰিকাৰ হৈ জয়ৰ আশা অটুট ৰাখিছিল ডেভিড মিলাৰে। কিন্তু সূৰ্যকুমাৰ যাদৱৰ অসম্ভৱ যেন লগা এটা কেচে সমাপ্ত কৰি দিলে বহু জয়ৰ নায়ক মিলাৰৰ সেই ইনিংছ। লগে লগে যেন নিৰ্বাপিত হ'ল দক্ষিণ আফ্ৰিকাৰ আশা। আৰু 18 নম্বৰ অভাৰত মাত্ৰ 2 ৰাণ খৰচ কৰি বুমৰাই জেনছনক যিহেতু বিদায় দিলে, তাৰপিছতেই এক প্ৰকাৰ নিশ্চিত হৈ পৰিছিল টীম ইণ্ডিয়াৰ বিজয়। অন্তিম অভাৰত কাৰ্গিছো ৰাবাদাৰ উইকেট দখল কৰি দক্ষিণ আফ্ৰিকাৰ কফিনত শেষৰটো গজাল মাৰিলে হাৰ্দিক পাণ্ডিয়াই। আৰু 3 অভাৰত 20 ৰাণ খৰচ কৰি 3 উইকেট দখল কৰি বিশ্ব ক্ৰিকেটত পুনৰবাৰ নিজৰ অস্তিত্ব জাহিৰ কৰিলে হাৰ্দিক পাণ্ডিয়াই। বিপৰীতে অনবদ্য বলিঙেৰে সমালোচকৰ মুখ বন্ধ কৰি দিলে আন এগৰাকী ফাষ্ট বলাৰ জসপ্ৰীত বুমৰাহে। উল্লেখযোগ্য যে দ্বিতীয়বাৰলৈ T20 বিশ্বকাপৰ চেম্পিয়ন এতিয়া টীম ইণ্ডিয়া। 2007ৰ ধোনীৰ নেতৃত্বত প্ৰথমবাৰ মেন ইন ব্লু T20ৰ খিতাপ আজুৰি আনিছিলে আৰু এইবাৰ দ্বিতীয়বাৰ। You know, as a player, I was not lucky enough to win a trophy. But I tried my best. You know, I gave my best whenever I played. And it wasn't to me. That happened. It's part of sport. There are a lot of other players I know who have not been able to win a trophy. I was lucky to be given the opportunity to coach a team. And I was lucky that, you know, this bunch of boys made it possible for me to be able to win this trophy. And it's a great, nice feeling. But it's not like I'm aiming for some redemption. It's just a job that I was doing. I love doing the job. I've loved working with Rohit and his team, and it's been a great journey, and I've really enjoyed it. I'm not looking for any game. No, I'm not a legacy person. I'm not looking for legacies. I just feel glad that we gave it the best we could, and it's not just me. I think I'd like to really just acknowledge the support staff that I've worked with, the coaching staff that I've worked with. I think I've been lucky to have been working with an intelligent bunch of coaches and other support staff who have made it possible for us to create a fantastic environment led by Roy. I'm glad with a bit of luck resulted in this trophy as well. And I couldn't be happier for this team, and I couldn't be happier for so many of the Indian fans who keep coming out to these games. They keep supporting Indian cricket, they keep supporting world cricket, and you just feel so grateful that you're able to give them a moment like this and something to be really happy about. ৰাহুল দ্ৰাবিড়ৰ কথা কিছু। কোচ হিচাপে বিশ্বকাপ জয়ৰে প্ৰথম প্ৰশিক্ষকৰ দায়িত্ব সামৰিলে দ্য ৱৰ্ল্ড খ্যাত ৰাহুল দ্ৰাবিড়ে। প্ৰশিক্ষক জীৱনৰ শেষ ষ্টেচনত সফল হ'ল দ্ৰাবিড়।
ভারতীয় ক্রিকেট দলে টি টুয়েন্টি বিশ্বকাপত বিশ্ব জয়ার পিছতে প্রশিক্ষকর যদৰ পৰা অবসর লব ভারতীয় দলের মূল প্রশিক্ষক রাহুল দ্রাবিড়ে। আর ভারতীয় সিনিয়র দলের মুখ্য প্রশিক্ষক হিসাবে রাহুল দ্রাবিড়র আসলে এয়া তৃতীয়টো বিশ্বকাপ। দ্রাবিড়র ক্রিকেট কেরিয়ারর 30 বছর অপেক্ষার অন্তত শনিবারে রাহুল দ্রাবিড়র জীবনলে আহিল সেই মুহূর্তত, সেই বিশেষ মুহূর্তত, সেই বিশেষ ক্ষণ। ক্রিকেট কেরিয়ারত বিশ্বকাপর সোয়াদ লাভ করবলে সক্ষম হওয়া নাছিলে দ্য ওয়ালর জীবনলে আহিল এই ঐতিহাসিক ক্ষণ। বিরাট কোহলির প্রথম বিশ্বকাপর দরে শনিবারে বার্বাডোজত বিশ্বকাপর ট্রফি লাভ করার পিছতে দ্রাবিড়র উৎসাহ আছিল যথেষ্ট অনবদ্য, যাক বাক্যরে আসলে প্রকাশ করা হয়তো কঠিন। 1991 চনত মহাবিদ্যালয়ত অধ্যয়নরত অবস্থাতে দ্রাবিড়ে রঞ্জী ট্রফিত ক্রিকেট জীবনের পাতনি মেলিছিল। দ্য ওয়াল হিসাবে পরিচিত হয়ে পড়ছিল রাহুল দ্রাবিড়। আর ওয়েস্টার্ন ক্রিকেটার্স আলমেনেক 2000 চনের বছরটির বিশ্ব পাঁচজন শ্রেষ্ঠ ক্রিকেটারর তালিকাত লাভ করেছিল স্থান। আর 2004 চনত ICC-র অওয়ার্ড সেরিমনিত বছরটির শ্রেষ্ঠ টেস্ট খেলুয়ে সম্মানর লাভ করেছিল সেই সম্মান। 2011 চনের ডিসেম্বর মাহত ক্যানবেরাত দ্রাবিড় ব্যাটম্যান অরিসন প্রদান করা প্রথমজন অনা অস্ট্রেলিয়ান ক্রিকেটার রূপে পরিগণিত হয়েছিল। Well, they've been outstanding performers. I mean, if you take the records, I mean, it's going to be very difficult, you know, to replace them immediately. Of course, you're going to have talent coming through, but, you know, it's going to be a great loss for the moment. But hopefully we should be, get some young cricketers. Well, Rahul as a cricketer has been fantastic. I mean, you know, and his contribution to the team has been tremendous because, you know, the experience that he brought to the table, I mean, he really did a fantastic job with them. You know, it's just unfortunate that they lost a few games, they lost the last World Cup. I think his contribution has been immense to the Indian cricket and to the present team. ভারতীয় ক্রিকেটত এটা যুগর কিন্তু অবসান। বিশ্বকাপর খিতাব জয়ার পিছতে আন্তঃরাষ্ট্রীয় টি টুয়েন্টি ক্রিকেটর পৰা অবসর ঘোষণা করিলে ভারতীয় ক্রিকেট দলের দুই মহারথিয়ে। বিশ্বকাপ জয়ার উন্মাদনা সমগ্র দেশ বুর যার সময়তে টি টুয়েন্টি ক্রিকেটের পর অবসর লওয়ার কথা ঘোষণা করলে অধিনায়ক রোহিত শর্মার লগতে বিরাট কোহলিয়ে। বিশ্বকাপের জয়ার পিছতে কিং কোহলিয়ে ম্যান অফ দ্য ম্যাচ খিতাব লাভ করার সময় অবসরের কথা ঘোষণা করে। লগতে ম্যাচ শেষ হওয়ার পিছত সাংবাদিকের সঙ্গে যেটা মত বিনিময় হয়েছিল সেইখানে সময় অবসরের কথা ঘোষণা করে অধিনায়ক রোহিত শর্মায়। আন্তঃরাষ্ট্রীয় টি টুয়েন্টি ক্রিকেটত রোহিত শর্মা আর বিরাট কোহলির অবদান অনবদ্য। আন্তঃরাষ্ট্রীয় টি টুয়েন্টি ক্রিকেটত অন্তিম মুহূর্তলৈকে প্রায় 50-এর ওসর গড় রান আছিল বিরাট কোহলির। 125 ম্যাচ খেলি সর্বমুঠ 4,188 রান সংগ্রহ করার উপরও এক অশতক আর 38টা অর্ধশতকর অভিলেখ কিং কোহলির। সফল অধিনায়ক রূপে ভারতীয় ক্রিকেট দলের অধিনায়ক রোহিত শর্মা, রোহিত শর্মার নেতৃত্বাধীন ভারতীয় দলটোয়ে 50 ম্যাচত জয়লাভ করে অভিলেখও রচিছে। রোহিত শর্মা অধিনায়ক হিসাবে যদি বাবর আজমর নামত থাকা এই অভিলেখ ভঙ্গ করেছে রোহিত শর্মায়। 2007 চনত ক্রিকেটত অভিষেক ঘটিছিল রোহিত শর্মার। আন্তঃরাষ্ট্রীয় টি টুয়েন্টি ক্রিকেটত অন্তিম মুহূর্তলৈকে প্রায় 32-এর ওসর গড় রান এভারেজ থাকিল রোহিত শর্মার নামত। 159 ম্যাচ খেলি সর্বমুঠ 4,231 রান সংগ্রহ করার 5টা শতক আর 32টা অর্ধশতকর অভিলেখ অধিনায়কর নামত আছে। বিরাট কোহলি অলওয়েজ কাম টু ক্রাঞ্চ ওকে এন্ড হি মেক্স দ্যাট পাঞ্চ এন্ড হি ডিড দ্যাট ইন দ্য ফাইনাল। বিরাট কোহলি অলওয়েজ কাম টু ক্রাঞ্চ ওকে এন্ড হি মেক্স দ্যাট পাঞ্চ এন্ড হি ডিড দ্যাট ইন দ্য ফাইনাল। চতুর্থটো বিশ্বকাপ দখলর মধুর ক্ষণ দেশবাসীয় স্মরণ করেছে। ভারতের পূর্বর তিনটা বিজয় প্রথমটো 83, সেই কথা কোনে পাহরিব। 1983 চনত কপিল দেবর নেতৃত্ব প্রথমবার ভারতে দখল করেছিল বিশ্বকাপ। ক্রিকেটর মক্কা খ্যাত লর্ডসত বিশ্ব ত্রাস ওয়েস্ট ইন্ডিজক পরাস্ত করে বিশ্বক চমক খুয়াইছিল ভারতে। পরবর্তী বিশ্বকাপের বাবে কিন্তু 24 বছরের দীঘলীয় অপেক্ষা করবলগিয়া হয়েছিল টিম ইন্ডিয়ায়। 2007 চনত সেই ভাল খবরটো আহিছিল টি টুয়েন্টি বিশ্বকাপের, সেয়া আছিল প্রথমটো সংস্করণ আর তেতিয়া জয়ী হয়ে অপেক্ষার অবসান ঘটাইছিল ভারতে মেন ইন রুয়ে। মহেন্দ্র সিং ধোনি নেতৃত্বাধীন টিমটোয়ে চিরবৈরী পাকিস্তানক পরাস্ত করে টিম ইন্ডিয়ায় দখল করেছিল টি টুয়েন্টি বিশ্বকাপের খিতাব। সেয়া আছিল ওয়ার্ল্ড কাপ দ্বিতীয়টো খিতাব ভারতের। আর সেই বিজয়ের 4 বছর পিছতে ধোনির নেতৃত্বতে আকৌ স্বদেশত ভারতে দখল করিলে এদিনিয়া বিশ্বকাপক
দ্বিতীয়টো খিতাপ, 83ৰ পিছত এদিনীয়া বিশ্বকাপৰ দ্বিতীয়টো খিতাপ, ফাইনেলত শ্ৰীলংকাক পৰাস্ত কৰি বিশ্বক দেখুৱাই দিলে ভাৰতৰ শক্তি। সেই জয়ৰ 13টা বছৰৰ পিছত সুদূৰ বাৰ্বাডোজত টীম ইণ্ডিয়া দখল কৰিছে চতুৰ্থটো বিশ্বকাপ, দ্বিতীয়টো টি টুৱেণ্টি খিতাপ। কিন্তু দক্ষিণ আফ্ৰিকাৰ কথা যদি কোৱা যায়, পুনৰবাৰ কিন্তু স্বপ্ন ভংগ হ'ল দক্ষিণ আফ্ৰিকাৰ। চৌকাৰচতে ৰৈ গ'ল এই মাকৰম বাহিনী। টি টুৱেণ্টি বিশ্বকাপৰ প্ৰথম কোৱাৰ ফাইনেলত প্ৰৱেশ কৰি যুঁজি যুঁজি হাৰি গ'ল দক্ষিণ আফ্ৰিকা। চূড়ান্ত খেলখনত মাত্ৰ 7 ৰাণ পিছ পৰি থাকিল, 7 ৰাণ পৰাজয় বৰণ কৰিলে। 7 ৰাণত দক্ষিণ আফ্ৰিকাই শনিবাৰে বাৰ্বাডোজত অনুষ্ঠিত হোৱা টি টুৱেণ্টি বিশ্বকাপৰ ফাইনেলত ৰোহিত শৰ্মা বাহিনীয়ে দক্ষিণ আফ্ৰিকাৰ পৰা কাঢ়ি লৈ আনিলে যেন ৰোমাঞ্চকৰ সেই মেটচখন। আৰু শনিবাৰৰ মেটচখনত প্ৰথমে বেট ধৰি ইণ্ডিয়াই দক্ষিণ আফ্ৰিকাক বান্ধি দিছিলে 177 ৰাণৰ টাৰ্গেট। আৰু এই লক্ষ্যৰ পিছ লৈ দক্ষিণ আফ্ৰিকাৰ দলটোৱে সংগ্ৰহ কৰিলে 169 ৰাণ। 177 ৰাণত পিচ অনুসৰণ কৰি খেলপথাৰত নমা দক্ষিণ আফ্ৰিকাৰ দলটোৰ অপেনাৰ আৰ হেনৰিকে 5টা বলত 4 ৰাণ কৰি পেভিলিয়নমুখী হৈছিলে। অধিনায়ক এ মাকৰমৰো 5টা বলত 4 ৰাণ সংগ্ৰহ কৰি তেওঁ আউট হয়। ইফালে দক্ষিণ আফ্ৰিকাৰ হৈ সৰ্বাধিক ৰাণ সংগ্ৰহ কৰে এইচ ক্লাছেনে। 27টা বলত 52 ৰাণৰ সংগ্ৰহ কৰিলে এটা ইনিংছ দক্ষিণ আফ্ৰিকাৰ এই খেলুৱৈগৰাকীয়ে। আৰু এইবাৰ দক্ষিণ আফ্ৰিকা একেৰাহে 8খন মেচত জয়লাভ কৰি ফাইনেলত প্ৰৱেশ কৰিছিলে। টি টুৱেণ্টি বিশ্বকাপৰ প্লেয়াৰ অফ দ্য টুৰ্ণামেণ্টৰ খিতাপ আজৰি সমালোচকৰ যোগ্য প্ৰত্যুত্তৰ দিছে আনহাতে জছপ্ৰীত বুমৰাহে। 2024ৰ টি টুৱেণ্টি বিশ্বকাপত 8খন মেচত 15টা উইকেট দখল কৰি টুৰ্ণামেণ্টৰ শ্ৰেষ্ঠ খেলুৱৈ নিৰ্বাচিত হৈছে বুমৰাহ। আনফালে ফাইনেলত শ্ৰেষ্ঠ খেলুৱৈ নিৰ্বাচিত হৈছে কিং কোহলি। বাৰ্বাডোজত মুকলি যি অনুষ্ঠান, বাৰ্বাডোজৰ এই অনুষ্ঠিত ফাইনেলত 59টা বলত 77 ৰাণ সংগ্ৰহ কৰি আনহাতে ভাৰতীয় ইনিংছৰ ভেটি গঢ়াৰ বাবে মেচৰ শ্ৰেষ্ঠ খেলুৱৈ নিৰ্বাচিত হৈছে বিৰাট কোহলি। নিশা এপৰলৈকে বিশ্বকাপ জয়ৰ উন্মাদনাত বুৰ গৈ থাকিল সমগ্ৰ দেশ। কোটি কোটি ভাৰতীয়ৰ মনত এটাই উন্মাদনা যে ক্ৰিকেট বিশ্বৰ সৰ্বোচ্চ খিতাপ আঁতৰি আনিছে। ব্যতিক্ৰম নহ'ল অসমো, কিনকিনীয়া বৰষুণ আছিল তেতিয়া, কিন্তু তাৰ মাজতো পুৱতি নিশা 2 বজালৈকে গুৱাহাটীৰ গণেশগুৰিৰ বুৰ গ'ল আনন্দ উল্লাসত সকলো। এটা পৰিৱেশ, বিশেষ ধৰণৰ যি পৰিৱেশ আচলতে কেতিয়াবাহে সুযোগ পোৱা যায়। শ শ লোকে মনৰ উল্লাসেৰে পাৰ কৰিলে উজাগৰি নিশা। যাকে যাকে পুৰুষ মহিলাৰ লগতে আনকি শিশু কিশোৰেও ভাগ ল'লে বিশ্বকাপ জয়ৰ এই আনন্দ। আৰু ইয়াৰ গুৱাহাটীৰ দৃশ্য, দেশৰ বিভিন্ন ঠাইত এই ধৰণৰে আনন্দ উল্লাস, কণ কণ শিশুৰ পৰা আৰম্ভ কৰি সকলোৱে ফূৰ্তি কৰিছে। আৰু এই বিশ্বজয়াৰ সোৱাদৰ যেন সকলো অংশীদাৰী হৈ পৰিছে। Always a dream, and it's, you know, the feeling which I can't describe because it has finally happened, and more so over when I know that when everything came down to me at the end. Just very very happy for the group, and yeah, finally got this. Main aap bada grace pe manta hu sir, badi sari cheeze boli gayi, badi sari cheeze kahi gayi, kisi ko ek person pata hai nahi Hardik Pandya hai kaun, lekin baatein sabne ki hai, koi dikkat nahi hai. बट मैंने हमेशा माना है लाइफ में आप कभी मुंह से जवाब नहीं देते हैं, हालात और यू नो चीज़ें जवाब दे सकती हैं। और मैंने वही जब जब वक्त भी मुश्किल था तब एक ही चीज़ मैंने खुद को बोली लाइफ में था, यू नो आप ज़्यादा देर तक नहीं चलता है। और मुझे मैं ग्रेस में बहुत मानता हूँ, आप ग्रेस को रहे, हारिए जीतिए, ऊपर डाउन, अगर आप ग्रेस रखेंगे आई थिंक इट इज़ टाइम फॉर you know our fans or anyone everyone else to learn as well that you know irrelevant kya ho life mein ek tarika I think ek behtar tarika bhi dhoondna padega apni country mein aur I'm sure wo same log kafi khush honge aur bas bahut zyada kuch kehne ke liye nahi I think main if I be very honest the same time I think I was enjoying it because aise mauke life mein bahut hi kam logo ko milte hain jahan लाइफ बोलते ना एक चेंज हो सकती है मोमेंट। ऑब्वियसली यहाँ ऑपोजिट भी जा सकता था चीज़ वो मुश्किल, लेकिन मैं हमेशा आधा ग्लास फुल समझता हूँ, कभी आधा ग्लास खाली नहीं समझता। तो आई थिंक
उस मोमेंट पे मुझे पता था मैं प्रेशर लेके कुछ फायदा है नहीं, प्रेशर आई थिंक सब बाहर ले ही रहे थे, तो मैं कोशिश कर रहा था कि अपनी स्किल सेट पे मैं कैसे ध्यान दे पाऊँ और एग्जीक्यूट कर पाऊँ, इससे बेहतर मौका था ही नहीं. यू नो पूरे जो मतलब पूरा चीज जो होना चाहिए, आई थिंक इवेंचुअली केम डाउन, इट वॉज रिटन मेरे लाइफ में, आई थिंक ये मोमेंट लिखा हुआ था. और बोलते मैंने पहले ही बोला था, यू नो लक हमेशा जो मेहनत करते उनके ऊपर आता है, सो कोशिश की थी मेहनत करते रहूं, सब नीचे रखूं और हंसते रहूं. और आज एक और काफी लंबी हंसी रहेगी काफी टाइम तक, सो बहुत खुश हूं. और यह विभिन्न ठाई है बार्बाडोसर पर आरंभ करी प्रतिखन ठाई भारत ए धरने देखा गल आनंदर एटा परिवेश आरो एगराकी सिनाकी व्यक्ति गराकी के धरने देखा गल आनंद उल्लास करा हिया बसे बाबादोज दृश्य आरो समान्तराल कय आमी जिबुर आन दृश्य आपनलक देखायसु या विभिन्न ठाय दृश्य आरो एने कय अहोमतो ख्यादिब्रुगरे हक तिनिसुके हक गुवाहाटी हक निखा दुपर लके एने कय हकले फुर्ति करि थाकिल राजपथले उलाहिले आनन्द करिले कारण एताय जे विश्वकप जय. मुझे भी काफी स्कोर तो अच्छे खासे बन गए थे 276, लेकिन बाद में जो अंतिम क्षण में अक्षर पटेल जी की जो धुलाई हुई तो काफी हम लोगों का रन उलट पलट हो गई. अब तो साउथ अफ्रीका के पक्ष में गई, लेकिन बुमराह और जसप्रीत की वजह से जो बॉलिंग कसी हुई गेंदबाजी की और उन्होंने विकेट भी निकाले, बस मैच पलट गई. ये मैं कभी सोच भी नहीं सकते जिस प्रकार साउथ अफ्रीका के पक्ष में गई. लेकिन मैंने पहले ही जानकारी दी थी 2007 की जीत टीम इंडिया करेगी रिपीट, आज हमें हो गई. आज अच्छी पारी खेली, इतने दिनों के बाद भी उन्होंने 76 रन की एक शानदार पारी खेलकर टीम इंडिया को T20 वर्ल्ड कप जीत में आगाज किए. लेकिन आज दुर्भाग्यपूर्ण उन्होंने T20 से अपना नाम वापस लिए, क्योंकि आगामी 2026 में भारत में ही हमारे T20 वर्ल्ड कप, इससे मुझे बहुत दुख हुई. जय हिंद. और प्रधानमंत्री पोस्ट एक्सट प्रधानमंत्री अभिनंदन ज्ञापन कर এফালে রাহুল গান্ধীর এই মুহূর্তে আমি পোস্ট দেখাইছো কংগ্রেচুলেশনস টু টিম ইন্ডিয়া এই ধরনের আরম্ভ করি আর স্পেকটাকুলার মেন ইন ব্লু হ্যাভ মেড আর কান্ট্রি প্রাউড এই ধরনের অন্ত করেছে রাহুল গান্ধীর হেয়া পোস্ট T20 বিশ্বকাপ দখল করার পিছতে বিভিন্ন ঠাইরপর বিভিন্ন জনেরপর রাজনীতির লোক হোক বা ছবি জগতের লোক হোক বা দেশের আন আন প্রান্তর যখন আসলতে চিনাকি লোক বা পরিচিত ব্যক্তি সকলে আসলতে শুভেচ্ছা নিজের যনের অভিব্যক্তি সেয়া নিজের মনের ভাব ব্যক্ত করেছে বরষুণের মাজত এনিশা ওলাই অহা যখন ফ্যান্স আনন্দ চাওক হাতত তিরঙ্গা লই ওলাই আহিছে আর কারণেই হয়েছে যে এই দীঘলীয়া অপেক্ষা তার অন্ত পড়েছিল বিশেষ 2023 19 নভেম্বরের সেই পরাজয়ের পিছত এয়া বিশেষ ক্ষণটো অধীর অপেক্ষা করে আসে প্রতিগী ভারতীয় ক্রিকেট প্রেমী चाहेंगे धोनी के बाद 2013 में हम चैंपियंस ट्रॉफी जीते थे, धोनी के बाद हमें एक वर्ल्ड कप मिला है, हम तो बहुत खुश है. आज पूरी रात बस मजे करने हैं. इंडिया ने मैच जीता, जिस प्रकार से इंडिया ने मैच जीता हम बहुत खुश है. बहुत बड़ा दिन है आज इंडिया के लिए, आज पूरा इंडिया झूम रहा है भारत माता की. बहुत क्लोज मैच था और इंडिया की टीम ने कर दिखाया, हजारों इंडियन का विश्वास जो इंडिया टीम के ऊपर था, इंडियन के प्लेयर्स ने उसको प्रूव करके दिखाया है. भारत माता की क्या कहेंगे, बड़ा क्लोज मैच जीता इंडिया. बहुत मजा आया आज, हमारे टीम को सुकून मिला, भारत का मैच जीता है. 11 साल बाद इंडिया ने मैच जीता, इसलिए हमारे टीम को सुकून मिला, ठंडक मिली आज. बहुत बढ़िया, बहुत एंजॉय कर रहे हैं, प्लस अपना इंडिया जीतते हुए तो और ही मजा आ गया. बहुत बढ़िया, मतलब बहुत बढ़िया, मतलब खाना पच गया हमारा. बस बहुत जबरदस्त. मैं तो बहुत लेट आया एक्चुअली, बट बहुत मजा आया, बहुत अच्छा लगा. अमेजिंग, बहुत शानदार था. और लास्ट सेकंड बॉल पे जो एक्साइटमेंट था उसके बारे में मैं बता भी नहीं सकता, इतना शानदार एक्साइटमेंट. जो बॉल लास्ट बॉल पे जो कैच आउट हुआ, अमेजिंग, बहुत मजा आया, बहुत इंटरेस्टिंग था. डांस किया हमने, सब कुछ फन किया, बहुत अमेजिंग था. थैंक यू. किसकी बैटिंग सबसे शानदार लगी, सच बताऊं तो सबसे बढ़िया मुझे रोहित जी का. अजय इंडिया जीती से 2011 एपिसोड वर्ल्ड कप बहुत बाल लगी से, इंडिया जीती से खूब बाल लगी से, खूब आनंद लगी से. इंडिया इंडिया क्या लगा लगी से, इंडिया
আনন্দ ফুটি চারিওফালে সময়খিনিতে এটা বিৰতিৰ এইটো মাইথান ষ্টিল।